নমস্কাৰ বন্ধু বান্ধৱসকল, হেলথৰ যি পষ্ট ওলাই আছে আৰু আহিবলগীয়া দিনত যিমানখিনি ডিপাৰ্টমেণ্টৰ পষ্ট ওলাবলগীয়া হৈ আছে, এইবিলাকত আপোনালোকৰ কেনেকুৱা ধৰণৰ চিলেবাছ আহে সেই বিষয়লৈ আজি আমি কথা পাতিম। তো প্ৰথম কথা হৈ গ'ল অসমৰ জি কে, মেথছ, তাৰপিছত ৰিজনিং, তাৰপিছত আপোনালোকৰ ইংলিছ, তাৰপিছত মানে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল জি কে। তো সেইখিনি আমি গোটেইখিনি আজি ডিটেইলছ কথা পাতিম। তো প্ৰথম হৈ গ'ল আছাম পলিটি, জিঅ'গ্ৰাফি, হিষ্ট্ৰী, এৱাৰ্ডছ, স্পৰ্টছ, আছাম ফাৰ্ষ্ট। ফাৰ্ষ্ট মানে হৈছে যিবিলাক প্ৰথম বোলছবি, প্ৰথম মুখ্যমন্ত্ৰী, প্ৰথম চাহ গৱেষণা কেন্দ্ৰ, এনেকৈ মানে যিবিলাক হয় সেইবিলাক। তাৰপিছত আছাম কাৰেণ্ট এফেয়াৰ্ছ, কাৰেণ্ট এফেয়াৰ্ছ মানে যিবিলাক লেটেষ্ট কিবাকিবি আপডেট আহি থাকে, সাহিত্য বা হওক বা কিবা কোনোবাই নতুনকৈ এৱাৰ্ড পাইছে, কোনোবাই ক'ৰবাত ধৰি লওক ছাইণ্টিষ্ট হ'লগৈ, এইবিলাক যিবিলাক থাকে সেইবিলাক। তো এইবিলাক বস্তু ক'ত পাব আপুনি? ইউটিউব আৰু গুগল, এই দুটাই আছে আমাৰ চ'ৰ্চ। এক নম্বৰ চ'ৰ্চ হৈ গ'ল গুগল, দুই নম্বৰ হৈ গ'ল ইউটিউব, ঠিক আছে। তো নেক্সট হৈ গ'ল আপোনালোকৰ নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল যিবিলাক আছে, বিল, ঠিক আছে, ইনফ্লেশ্যন ক'ত কিমান কি হৈছে, যেনেকৈ এতিয়া ৰাছিয়া ইউক্ৰেইনৰ এইটো এটা মানে আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে আহিব পাৰে, ৰাছিয়া আৰু ইউক্ৰেইন এইটো ইণ্টাৰনেশ্যনেল যিটো চলি আছে এতিয়া, ঠিক আছে, যিটো এস্কেলেট হৈ আছে ইটো সিটোৰ মাজত, মানে ভয়ানক এটা পৰিস্থিতি হ'ব গৈ আছে। তো সেইবিলাক বিষয়লৈ আপোনালোকে চাব লাগিব। তাৰপিছত পাব্লিক ফাইনেন্স, বিলছ, তাৰপিছত কনচেপ্ট অফ বাজেট, স্কিমছ এণ্ড পলিচিছ, স্কিমছ যিবিলাক উলিয়াই থাকে গভৰ্ণমেণ্টৰ ফালৰ পৰা, ইমপ্লিমেণ্ট হৈ থাকে বা ওলাই থাকে নতুন নতুন, সেইবিলাক আমি চাব লাগিব। এইটো আপোনালোকে স্ক্ৰীনশ্বট ল'ব পাৰে, ঠিক আছে, 360 আৰু 480 কৰি লওক, তেতিয়াহে আপোনালোকে স্ক্ৰীণখন বৰ ধুনীয়াকৈ দেখিব। কালি কমেণ্ট কৰিছিলে যে স্ক্ৰীণখন ভাল দেখা নাই বুলি, তো মানে ভিডিঅ' কোৱালিটি বেয়া হৈছে বুলি, গতিকে আপোনালোকে 360 বা 480 কৰি কেনেহে আপোনালোকে স্ক্ৰীণশ্বট ল'ব। 144 যিমান ধুনীয়া ভিডিঅ' হ'লেও ভিডিঅ'টো ধুনীয়া নেদেখে। নেক্সট হ'ল তাৰপিছত আপোনালোকৰ মেথছ বা আমি যিটো এৰিথমেটিক বুলি কওঁ, তাৰে নিউমেৰিকেল, আপোনালোকৰ টাইম এণ্ড ৱৰ্ক, ৰেচিঅ' এণ্ড প্ৰপৰ্চন, বোথ এণ্ড ষ্ট্ৰীমছ, তাৰপিছত আপোনালোকৰ চিম্পল ইণ্টাৰেষ্ট, এৰিয়াছ, প্ৰব্লেমছ অন ট্ৰেইনছ, তাৰপিছত মিক্সাৰ্ছ এণ্ড এলিগেশ্যন, এইবিলাক যিবিলাক থাকে এইবিলাক আহি থাকে, মেনচুৰেশ্যন, এইবিলাক, ঠিক আছে, এৰিথমেটিকৰ আৰু এইখিনি চক এইখিনি, এইটো আপোনালোকে স্ক্ৰীণশ্বট ল'ব পাৰে দেই, স্ক্ৰীণশ্বট লৈ লওক। তাৰপিছত এইখিনি আপোনালোকে স্ক্ৰীণশ্বট লওক, HCF, LCM, মিক্সাৰ এণ্ড এলিগেশ্যন এইটো হ'লেই বাৰু, মেনচুৰেশ্যন, পাৰ্চেণ্টেজ, চিম্পল ইকুৱেশ্যনছ, প্ৰব্লেমছ অন নাম্বাৰ্ছ, প্ৰবেবিলিটি, প্ৰফিট এণ্ড লছ, এইবিলাক বস্তু। তাৰপিছত নেক্সট আপোনালোকে এৰিথমেটিকৰ ওপৰত, তাৰপিছত আহি গ'ল আপোনালোকে ৰিজনিং, ৰিজনিঙৰ ক্ষেত্ৰত আপোনালোকে ভিজুৱেল মেমৰী, ক্লকছ, ডিছক্ৰিমিনেশ্যন, স্পেচিয়েল স্পেচ ভিজুৱেলাইজেশ্যন, নাম্বাৰ ক্লাছিফিকেশ্যন, ঠিক আছে, এৰিথমেটিক ৰিজনিং, শ্বেপছ এণ্ড মিৰৰ্ছ, এইটো কিছুমান আহে, কিছুমান ক্ষেত্ৰত আহে, কিছুমান ক্ষেত্ৰত নাহে, কিন্তু তথাপিও যদি গোটেইখিনি চাই থয় ন আপোনালোকৰ, ইয়াৰ ভিতৰত কমন মানে 8-9 পইণ্ট কমন পৰিবই, ঠিক আছে। তো এইটো হৈ গ'ল আমাৰ ৰিজনিঙৰ কাৰণে। নেক্সট হৈ গ'ল আপোনালোকৰ ইংলিছ, ইংলিছৰ ক্ষেত্ৰত আপোনালোকে চাব পাৰে, বৰ ধুনীয়া ধুনীয়া আছে, স্পেলিং, ঠিক আছে, স্পেলিং মিষ্টেক আহে, এনোনিম চিণ্টনিম তো আহেই, কমন এৰৰ, এক্টিভ এণ্ড পেচিভ ভইচ, কম্প্ৰিহেনশ্যন পেচেজ, ঠিক আছে, স্পট দ্য এৰৰ, তাৰপিছত ক্লোজ পেচেজ, ফিল ইন দ্য ব্লেংকছ, ঠিক আছে, এইবিলাক এনেকৈ আহে। তাৰপিছত এইটো আহে এণ্টনিম, চিনোনিম, এইখিনিতো ক'লোৱেই মই। তাৰপিছত আপোনালোকৰ চাফলিং আহে, ইডিয়মছ এণ্ড ফ্ৰেছেছ আহে, তাৰপিছত ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনো কেতিয়াবা কেতিয়াবা আহে, ঠিক আছে, ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন, তো প্ৰায় আমি সৰুৰ পৰা পঢ়ি অহা। তো এইখিনি বস্তু আপোনালোকৰ হৈ গ'ল চিলেবাছ, এইখিনিয়ে হৈ গ'ল আমাৰ চাৰিটা ছাবজেক্ট। এক নম্বৰ ছাবজেক্ট হৈ গ'ল আপোনালোকৰ ইংলিছ, দুই নম্বৰ ছাবজেক্ট হৈ গ'ল আপোনালোকৰ কি ৰিজনিং, তিনি নম্বৰ হৈ গ'ল আপোনালোকৰ মেথছ, চাৰি নম্বৰ হৈ গ'ল আপোনালোকৰ নেশ্যনেল, ইণ্টাৰনেশ্যনেল আৰু আছাম জি কে, তিনিটা মিলাই কেনে। তো এইকেইটাই আমাৰ যিকোনো একজামত কমন হয়, গতিকে এইখিনিয়ে চাব লাগিব। চিলেবাছ সম্পূৰ্ণ দি দিলোঁ, স্ক্ৰীণশ্বট লৈ লওক 360 বা 480 কৰি। তো আজিলৈ ইমানে, ধন্যবাদ থাকিল। যদি আপডেটটো ভাল পালে তেতিয়াহ'লে নিশ্চয় লাইক এণ্ড ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু এই হেলথৰ যি এক্সাম, এই এক্সামখিনিত নটিফিকেশ্যনত স্পেচিয়েল মানে কোনো ধৰণৰ এইখিনিয়ে দিম বুলি স্পেচিয়েলি সেনেকৈ আমাক দি দিয়া নাই, গতিকে সেইটো কাৰণে আমি যিটো নৰ্মেলি চলি থাকে এক্সামবিলাকত তাৰপৰা আমি উলিয়াই আনি আজি আপোনালোকক এইখিনি দিলোঁ। তো আজিলৈ ইমানে, ধন্যবাদ থাকিল। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে নিশ্চয় লাইক এণ্ড ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।